তিয়কৰ কমলপুৰ চাহ বাগিচাত নৃশংস হত্যাকাণ্ড, ভাগিনীয়েকৰ হাতত প্ৰাণ গ'ল মোমায়েকৰ। যোৱা নিশা পোহৰলৈ অহা এই হত্যাকাণ্ড দেওবাৰে সংঘটিত হৈছিল। তিয়কৰ লাহদৈগড় আৰক্ষী চকীৰ অন্তৰ্গত কমলপুৰ বাগানৰ তুৰি লাইনত এই ঘটনা সংঘটিত হৈছে। মদৰ আগিত ভাগিন লক্ষণ তুৰী আৰু ভাগিন বোৱাৰী সুমিত্ৰা তুৰীয়ে তেওঁলোকৰ ঘৰৰ ভিতৰতে দাৰে খপিয়াই হত্যা কৰে মোমায়েক শ্ৰাৱণ চাওৰাক। হত্যাকাণ্ড সংঘটিত কৰি মৃতদেহটো পুতি থৈছিল ঘৰৰ পিছফালে লেটিনৰ গাঁতত। বৃহস্পতিবাৰে নিশা হত্যাকাণ্ডৰ কথা ৰামেশ্বৰ তুৰী নামৰ পঞ্চায়ত সদস্যজনক অৱগত কৰে লক্ষণ তুৰীয়ে। ঘটনাৰ বিষয়ে পঞ্চায়ত সদস্যগৰাকীয়ে আৰক্ষীক অৱগত কৰাত নিশাই দুই অভিযুক্তক গ্ৰেপ্তাৰ কৰে। দণ্ডাধীশৰ উপস্থিতিত মৃতদেহটো পুতি থোৱাৰ পৰা উদ্ধাৰ কৰে। ঘটনাত ব্যৱহৃত দাখনো জব্দ কৰিছে আৰক্ষীয়ে। আজি মই প্ৰায় 6টামান বজাৰ সময়ত লক্ষ্মণ তুৰী আমাৰ এই ঘৰলৈ গৈছিলে। তেতিয়া মই গা ধুই ওলাইছিলোঁ মানে, তেতিয়া মোক ক'লে দেউতা বোলে এনেকুৱা তেনেকুৱা কথা মোক লগে লগে কৈ দিলে যে বোলে মানুহ এটা কাটি পুতি থৈছোঁ। তেতিয়া মই লগে লগে আমাৰ লাদগড় আৰক্ষী চকী আই চি ছাৰলৈ মই ফোন কৰিলোঁ, ছাৰ এনেকুৱা ঘটনা কিন্তু মানুহ কাটি পুতি থৈছে বুলি কৈছে, মই আপোনাক জনাইছোঁ বোলো সোনকালে আহোঁ। এতিয়া তেখেতৰ বাৰীৰ কাষত লেটিঙৰ গাঁতত মৃতদেহটো উদ্ধাৰ কৰিলে আৰক্ষী।